So by 1200-1300 টকা আৰু আপোনালোকে জানে যে অৰুণোদয় লাহে লাহে 3000 টকা লৈকে যাবগৈ 5 বছৰত গটিকে সেইটো এটা থাকিবই So by 1200-1300 টকা আৰু আপোনালোকে জানে যে অৰুণোদয় লাহে লাহে 3000 টকা লৈকে যাবগৈ 5 বছৰত গটিকে সেইটো এটা থাকিবই সো অৰুণোদয় বিধৱা পেনচনৰ হৈতে নগদ 8 লাখ টকা আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা আগবঢ়াম আমাৰ দুয়োজনে আমাক সুধিছিলে যে ভেকচিনৰ কাৰণে আমি পইচা লৈছিলোঁ